আকো জুনবাই দেখলে যাবলে হাজু হৈছে ভাৰত ভাৰতৰ অভিলাখী চন্দ্ৰ অভিযান চন্দ্ৰযান 3 জুলাই মাহত প্ৰেৰণ কৰা হ'ব চন্দ্ৰলৈ এই ঐতিহাসিক অভিযানৰ বাবে সম্পূৰ্ণ হাজু হৈছে ভাৰতীয় গৱেষণা মহাকাশ গৱেষণা সংস্থা ইছৰো আজি বিয়লি 2:35 মিনিটত চন্দ্ৰযান 3 উৎক্ষেপণ কৰা হ'ব চন্দ্ৰযান 3 চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব আৰু চন্দ্ৰত বিচৰণ কৰি নানা পৰীক্ষা নিৰীক্ষা কৰিব চন্দ্ৰযান 3 চন্দ্ৰপৃষ্ঠৰ ফটো প্ৰেৰণ কৰিব ইছৰোলৈ আৰু এই অভিযানৰ মূল লক্ষ্য হৈছে চন্দ্ৰপৃষ্ঠত মহাকাশযানৰ সফল অৱতৰণ আৰু বিচৰণৰ সক্ষমতা প্ৰমাণ কৰা ইয়াৰ পূৰ্বে চন্দ্ৰযান 1 প্ৰথমবাৰৰ বাবে প্ৰমাণ কৰিছিল চন্দ্ৰপৃষ্ঠত পানীৰ অৱস্থিতি চন্দ্ৰযান 3 হৈছে চন্দ্ৰযান 2ৰ ফলোআপ উল্লেখযোগ্য যে 2019ত চন্দ্ৰযান 2 বিক্ৰম মহাকাশযানৰ উৎক্ষেপণ বিফল হৈছিল এবাৰ চন্দ্ৰযান 3 সফল হ'ব বুলি আশা কৰিছে ইছৰোৰ বিজ্ঞানীসকলে ইছৰোৰ বিজ্ঞানীসকলে ইতিমধ্যে তেওঁলোকে জনাইছে যে সকলো ধৰণে তেওঁলোকে খুটি নাটি মাৰি সকলোখিনি চোৱা হৈছে আৰু যাতে কোনো ধৰণৰ তাত বিসংগতি ৰৈ নাযায় যি ধৰণে 2019ৰ চন্দ্ৰযান 2ত কিছু বিসংগতি ৰৈ গৈছিল বিশেষকৈ ছফ্টৱেৰৰ খেলিমেলি হৈছিলে গতিকে তেনেকুৱা যাতে একো নহয় গতিকে চন্দ্ৰযান 3 যাতে সফলৰূপে তাত অৱতৰণ কৰিব পাৰে তাৰ বাবে সকলোখিনি কৰা হৈছে সকলো ব্যৱস্থা কৰা হৈছে আৰু মাথো এতিয়া দৃশ্য নিবদ্ধ হৈ আছে সকলোৰে 2:35 মিনিটলৈ গতিকে আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিম যে চন্দ্ৰযান 3 অভিযানে চন্দ্ৰৰ বিষয়ে আমাৰ জ্ঞান আৰু অধিক গভীৰ কৰিব বুলি আশা কৰা হৈছে চন্দ্ৰপৃষ্ঠত পানীৰ সন্ধান কৰিব সমগ্ৰ ভাৰতৰ বাবে আজিৰ দিনটো হৈছে এক ঐতিহাসিক দিন মই পুনৰ কৈছোঁ যে আজিৰ দিনটোত সকলোৰে দৃষ্টি নিবদ্ধ থাকিব 2:35 মিনিটত হাৰিকটৰ পৰা যিহেতু উৎক্ষেপণ কৰা হ'ব ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়ে এনেধৰণৰ এটা কথাই তেওঁ উল্লেখ কৰিছে যে এতিয়া জুনবাই আমাৰ হাতৰ মুঠিত হয় এতিয়া জুনবাই আমাৰ হাতৰ মুঠিত আৰু আজি আমি কিছু কথা সবিস্তাৰে জনাবলৈ আমি চেষ্টা কৰিছোঁ আমি গ্ৰাফিক্সৰ সহায় দেখুৱাবলৈ আমি চেষ্টা কৰিছোঁ চন্দ্ৰযান 1 কি কৰিছিল তাত যে পানী আছে সেয়া প্ৰতিপন্ন কৰিছিল চন্দ্ৰযান 1 বহু ৰাসায়নিক দিশৰ সন্ধান তাত কৰিছিল চন্দ্ৰত কৰিছিল জুনবাইত কৰিছিল চন্দ্ৰযান 2 যিহেতু 2019ৰ 22 জুলাইত উৎক্ষেপণ কৰা হৈছিল কিন্তু বিফল হৈছিল চন্দ্ৰযান 2 চন্দ্ৰপৃষ্ঠত প্ৰৱেশৰ পূৰ্বে লেণ্ডাৰ ধ্বংস হৈছিল আমি আজিৰ দিনটোৰ কথা যদি আমি উল্লেখ কৰোঁ তেতিয়াহ'লে ই হৈছে চন্দ্ৰযান 3 হৈছে চন্দ্ৰযান 2 ফ'ল' আপ গতিকে আজি 2:35 মিনিটত উৎক্ষেপণ কৰা হ'ব এমাহ লাগিব আশা কৰা হৈছে যাতে সফলভাৱে এইবেলি অৱতৰণ কৰে কোনো ধৰণৰ চন্দ্ৰযান 3ত অবিৰত নাথাকে গতিকে এনেকুৱা ধৰণৰ কিছু কাৰুকাৰ্যৰে বা কিছু টেকনিকেল ছাইট যাতে কোনো ধৰণৰ তাত বিসংগতি ৰৈ নাযায় তাৰ বাবে সকলোখিনি প্ৰচেষ্টা কৰা হৈছে আৰু লগতে আমি এই কথাও উল্লেখ কৰিব বিচাৰিম যে চন্দ্ৰৰ বিষয়ে আমাৰ জ্ঞান আৰু অধিক গভীৰ কৰিব বুলি সকলোৱে আশা কৰিছে ইয়াৰ মূল উদ্দেশ্য হৈছে চন্দ্ৰপৃষ্ঠত নিৰাপদ অৱতৰণ কৰাৰ ক্ষমতা প্ৰদৰ্শন কৰা আৰু ৰবটিক ৰভাৰ চলোৱাৰ সক্ষমতা প্ৰমাণ কৰা এই অভিযানৰ এটা মূল সংযোজন হৈছে হেবিটেবল প্লেনেট আৰ্থ শ্বেপ পেলডৰ স্পেক্ট্ৰপলৰিমেট্ৰি এই সঁজুলিয়ে চন্দ্ৰ কক্ষপথৰ পৰা পৃথিৱীৰ বৰ্ণালী আৰু মেৰুমিতিৰ জোখ মাখ অধ্যয়ন কৰিব যাৰ ফলত বিজ্ঞানীসকলে চন্দ্ৰৰ বিষয়ে মূল্যৱান তথ্য লাভ কৰিব ইছৰোৱে চন্দ্ৰযান 3 অভিযানৰ বাবে 3টা প্ৰধান লক্ষ্যৰ ৰূপৰেখা দাঙি ধৰিছে চন্দ্ৰত নিৰাপদ অৱতৰণ চন্দ্ৰপৃষ্ঠত ৰভাৰৰ বিচৰণ ক্ষমতা প্ৰদৰ্শন কৰা আৰু স্থানীয়ভাৱে বৈজ্ঞানিক পৰ্যবেক্ষণ কৰা এই অভিযানৰ লক্ষ্য হৈছে চন্দ্ৰপৃষ্ঠত উপলব্ধ ৰাসায়নিক আৰু প্ৰাকৃতিক মৌল মাটি আৰু পানীৰ সন্ধান কৰি চন্দ্ৰৰ গঠনৰ বিষয়ে জ্ঞান উন্নত কৰা কেৱল ভাৰতৰ বাবেই নহয় বিশ্বৰ বিজ্ঞান সমাজৰ বাবেও এই অভিযান তাৎপৰ্যপূৰ্ণ ই পূৰ্বৰ অভিযানৰ পৰা লাভ কৰা জ্ঞানৰ ওপৰত নতুন জ্ঞানৰ সৌধ নিৰ্মাণ কৰিব আৰু ভৱিষ্যতৰ চন্দ্ৰ আৰু আন্তঃগ্ৰহ অন্বেষণৰ বাবে প্ৰয়োজনীয় সামৰ্থ্য শক্তিশালী কৰিব চন্দ্ৰযান 3 উৎক্ষেপণৰ সময়তে অসমবাসীৰ বাবে এটা ভাল খবৰ ইতিমধ্যে আমি এই খবৰ কালিৰ পৰা আমি জনাই গৈছোঁ যে এয়া সঁচাকৈ আমাৰ বাবে এটা গৌৰৱান্বিত কৰা খবৰ চন্দ্ৰযান 3 উৎক্ষেপণ নিয়ন্ত্ৰণৰ দায়িত্বত অসম সন্তান আছে গুৰু দায়িত্ব লাভ কৰিছে বিজ্ঞানী চয়ন দত্তই তেজপুৰ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ হৈছে চয়ন ইলেক্ট্ৰনিক্স যোগাযোগ অভিযান্ত্ৰিকৰ প্ৰাক্তন ছাত্ৰ দত্ত মহাকাশ বিজ্ঞানৰ ইউ আৰ ৰাও ছেটেলাইট চেণ্টাৰৰ বিজ্ঞানী তেওঁ অনবৰ্ড কমাণ্ড টেলিমেট্ৰি ডাটা হেণ্ডলিং এণ্ড ষ্ট'ৰেজ ছিষ্টেমৰ দায়িত্বত আছে চন্দ্ৰযান 3 লেণ্ডাৰৰ উপ প্ৰকল্প সঞ্চালকৰ গুৰু দায়িত্বত আছে চয়ন দত্ত চন্দ্ৰযান 3 উৎক্ষেপণ নিয়ন্ত্ৰণ অভিযান পৰিচালনা কৰিব এইগৰাকী চয়ন দত্তই আজি শ্ৰীহৰিকোটৰ সতীশ ধাৱন মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰা হ'ব চন্দ্ৰযান 3
আৰু অন্য খবৰৰ মাজলে আহিছো আপলাৰ 37 জনকৈ সদস্যক মূল হুদিলে উভতি অহাৰ বাবে অভিনন্দন জ্ঞাপন কৰিছে আপলাৰ সেনাধ্যক্ষ সাহিল মুণ্ডাই সম্প্ৰতি জৰহাটৰ আসাম ৰাইফলছৰ আশ্ৰয় শিবিৰত ৰখা হৈছে উগ্ৰপন্থী সদস্য কেইটাক কেইদিনমানৰ পিছতে আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ কৰিব আপলাৰ এই সদস্যসকলে বৃহস্পতিবাৰে আপলাৰ সেনাধ্যক্ষ সাহিল মুণ্ডা সহ কেইবাজনীয়া এটা দল আসাম ৰাইফলছৰ কেম্পলৈ আহি যাৱতীয় কামসমূহ সম্পন্ন কৰে আপলাৰ একাংশ সদস্য এনেদৰে উত্তত সিঁচৰিত হৈ আছে আৰু মূল হুদিলে আহিবলৈ চেষ্টা অব্যাহত ৰাখিছে বুলি জানিবলৈ দিছে সাহিল মুণ্ডাই আনহাতে আত্মসমৰ্পণ প্ৰক্ৰিয়াৰ ক্ষেত্ৰত আঠ ধৰি আছে আনলাৰ সেনাধ্যক্ষ পিটাৰ ডাঙে ইতিমধ্যে চৰকাৰে আদিবাসী লোকসকলৰ উন্নয়নৰ বাবে আদিবাসী উন্নয়ন আৰু কল্যাণ পৰিষদো গঠন কৰিছে আদিবাসী লোকসকলৰ উন্নয়নৰ বাবে জনাই অহা দাবীসমূহ পূৰণ কৰিবলৈ চৰকাৰক আহ্বান জনাইছে আপলাৰ নেতৃবৃন্দই উল্লেখযোগ্য যে যোৰহাটত ম্যানমাৰৰ পৰা অহা 37 জনীয়া উগ্ৰপন্থী সদস্যই অস্ত্ৰ শস্ত্ৰসহ বাহৰ পাতি থকাৰ বাতৰি প্ৰথমবাৰলৈ সম্প্ৰচাৰ হৈছিল News18ত চৰকাৰক আমি আগৰ পৰাই দাবী জনাই আছিলোঁ যে আমাক ST লাগে অটোনমাছ কাউন্সিল লাগে অটোনমাছ কাউন্সিলৰ প্ৰতি আদিবাসী কল্যাণ পৰিষদ আমাৰ বৰ্তমান দিছে তেওঁলোকে লেকিন আমি সুখীত আছোঁ আমি যে চৰকাৰে যি মানে আমাৰ এটা এটা কৰি পদক্ষেপ লৈছিলে সেই সুখীৰ জৰিয়তে আমাৰ মানে ল'ৰাখিনি আমি মূলখুটিত নিজে মই উপস্থিত সেনাধ্যক্ষ চাইল মুণ্ডা মই আপলাৰ সেনাধ্যক্ষ আৰু মই নিজে মূলখুটিত আহিছোঁ আৰু মূলখুটিত অহাৰ উদ্দেশ্য লক্ষ্য আছে যে আমাৰ ল'ৰাখিনি আমাৰ ভৱিষ্যত ভাল হ'ব লাগে আৰু ল'ৰাখিনি যে যি মানে ঠাই এখন স্থায়ী ঠাই লাগে সেই স্থায়ী ঠাই আমাক নিশ্চয় লাগে আৰু চৰকাৰক এটা কথা স্পষ্ট কৰি দিব খুজিছোঁ আমাৰ যি দীৰ্ঘদিনীয়া যি দাবী আছিলে ST সেই ST বিলাকো যে চৰকাৰে আমাক পূৰণ কৰে যে আমাৰ আশাবাদী আছে আমি চৰকাৰৰ প্ৰতি আশা কৰোঁ যে আমাৰ যি আমি সংগ্ৰাম কৰি আহিছিলোঁ যি ছাত্ৰত আৰু যিটো পাক্য পাবলৈ কাৰণে আমি সংগ্ৰাম কৰি আহিছিলোঁ জাতিটোৰ ক্ষেত্ৰত আৰু চাহ বাগানত যি মানে 350 টকাতকৈ অধিক বৃদ্ধি কৰিব লাগে কৈ আমি দাবী কৰি আহিছিলোঁ সেইবিলাক আৰু আমাৰ লেন পাটা মানে মাটি পাটা আমি যি অসমত আমি বসবাস কৰোঁ লেকিন আমি মাটি পাটাটো নাপাওঁ সেই পাটাবিলাক আমাক যে প্ৰদান কৰে কৈ আমি মানে চৰকাৰক বিশেষ কৰি দাবী জনাওঁ গৌতম বৰা আছে আমাৰ সৈতে সংযুক্ত হৈ গতিকে গৌতমৰ সৈতে আমি কথা পাতিম গৌতম তেওঁলোকে ইতিমধ্যে যিহেতু কৈছে যিখিনি কথা তেওঁলোকে কৈছে আৰু লগতে আশ্ৰয় শিবিৰত তেওঁলোকক ৰখা হৈছে তেওঁলোকৰ দাবী বহুখিনি আছিলে গতিকে গোটেই কথাখিনি সামৰি তেওঁলোকে কৈছে অভাৱ অভিযোগৰ কথা তেওঁলোকে কৈছে কিন্তু যিয়ে নহওক 37 জনীয়া উগ্ৰপন্থী সদস্যই অস্ত্ৰ শস্ত্ৰ তেওঁলোকে বাহৰ পাতি থকাৰ যি খবৰ সেয়া প্ৰথমবাৰলৈ News18ত সম্প্ৰচাৰ হৈছিল আৰু তাৰ পাছৰ যিটো পৰিৱেশ আমি ইতিমধ্যে দেখুৱাইছোঁ আপোনাৰ পৰা আমি আৰু কিছু কথা জানিম আৰু নিশ্চয়কৈ পাপৰি চাওক যে আপলা নামৰ যিটো আদিবাসী উগ্ৰপন্থী সংগঠন আনলাৰ পৰা ফালৰি কাটি আহি 2019 চনত এই সংগঠনটো গঠিত হৈছিলে আৰু তাৰ পাছত কিছুদিন পূৰ্বে সেই আপলাৰ শীৰ্ষ বিষয়ববীয়াৰ সৈতে একাংশ সদস্য আত্মসমৰ্পণ কৰিছিলে মূল সুঁতিলৈ ঘূৰি আহিছিলে কিন্তু তাৰ পাছত তেওঁলোকৰ সেনাধ্যক্ষ আমাক জানিবলৈ দিয়া মতে যে একাংশ সদস্য বিভিন্ন স্থানত বৰ্তমানো আছে আৰু তাৰে যি 37 গৰাকী সদস্য ম্যানমাৰত তেওঁলোক আছিলে আৰু তেওঁলোকে তাৰ পৰা ওলাই আহি ভাৰতীয় মূল সুঁতিলৈ উভতি আহিবলৈ তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰি আছিলে আৰু অৱশেষত আসাম ৰাইফলছৰ জৰিয়তে তেওঁলোক ইতিমধ্যে আহি যোৰহাটৰ ৰৰৈ আছিলে যি আসাম ৰাইফলছৰ কেম্প আছে সেই কেম্পত তেওঁলোকক ৰখা হৈছে আৰু আনুষ্ঠানিকভাৱে অচিৰেই তেওঁলোকৰ আত্মসমৰ্পণৰ আনুষ্ঠানিকতা সম্পন্ন কৰা হ'ব বুলি আমাক জানিবলৈ দিছে আৰু এই ক্ষেত্ৰত আনলাৰ যিগৰাকী ইতিমধ্যে মূল সুঁতিলৈ অহা সেনাধ্যক্ষ আছিলে পিটাৰ ডাং সেই পিটাৰ ডাঙে আগভাগ লৈছে বুলি আমাক জানিবলৈ দিছে আৰু বিশেষকৈ যি উদ্দেশ্য আদিবাসীসকলৰ সুৰক্ষা মৰ্যাদাৰ যি উদ্দেশ্য আগত ৰাখি এই দুটা সংগঠনে গঠিত হৈছিলে চৰকাৰক আহ্বান জনাইছে যাতে সেই ক্ষেত্ৰত আদিবাসীসকলৰ বাবে উন্নয়নৰ বাবে যাতে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰে আৰু সেই আহ্বান জনাইছে সাহিল মুণ্ডা নামৰ যিগৰাকী আপলাৰ সেনাধ্যক্ষ তেওঁ কালি আহিছে তেওঁলোকৰ আৰু কেইবাগৰাকীও শীৰ্ষ নেতা আহিছিলে আহি আসাম ৰাইফলছৰ কেম্পৰ ইতিমধ্যে থকা 37 গৰাকী যি কেডাৰ আছে সেই কেডাৰসকলৰ তেওঁলোকে ভেৰিফিকেশ্যন কৰে যে প্ৰকৃততে তেওঁলোকৰ মাজত কোনো ভুৱা লোক আছে নেকি সেয়া তেওঁলোকে নিশ্চিতি প্ৰদান কৰে আৰু নিশ্চিতি প্ৰদান কৰাৰ পাছত অচিৰেই তেওঁলোকে প্ৰায় 45 জন কেডাৰে আত্মসমৰ্পণ কৰিব বুলি আনুষ্ঠানিকতাৰ সম্পন্ন হ'ব বুলি আমাক জানিবলৈ দিছে আৰু এই খবৰ হয়তো এটা অতি ইতিবাচক খবৰ কিয়নো অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছে যে এইসকল যি আপলাৰ অসমৰ বিভিন্ন প্ৰান্তত ঠিক সেইদৰে ৰাজ্যৰ বাহিৰতো এনেধৰণে সিঁচৰিত হৈ থকা যিসকল উগ্ৰপন্থী সদস্য তেওঁলোকে ইতিমধ্যে আগ্ৰহ প্ৰকাশ কৰিছে তেওঁলোকে মূল সুঁতিলৈ উভতি আহি আত্মসমৰ্পণ কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে বা তাৰ সুৰুঙা বিচাৰি আছে আৰু অৱশেষত এই 37 গৰাকী যি উগ্ৰপন্থী সদস্য আছিলে ম্যানমাৰত তেওঁলোকে লুকাই থাকিব লগা হৈছিলে তেওঁলোকে আসাম ৰাইফলছৰ জৰিয়তে বৰ্তমান আহি যোৰহাটৰ ৰৰৈয়াস্থিত যি আসাম ৰাইফলছৰ কেম্প সেই কেম্পতে তেওঁলোকক ৰখা হৈছে আৰু তেওঁলোকৰ হাতত যিসমূহ
যিসমূহ মহাৰাষ্ট্ৰ আছে আমাৰ হাতত এখন তালিকা পৰিছে যে 0.303 ৰাইফল থ্ৰী সেইদৰে 0.303 মাজুল লোডেড ৰাইফল 0.22 ৰাইফল থ্ৰী সেইদৰে 0.22 পিষ্টল আৰু 0.32 পিষ্টল তেনেধৰণৰ সেইখিনি মহাৰাষ্ট্ৰ তেওঁলোকৰ হাতত আছে আৰু বৃহৎ সংখ্যক তেওঁলোকৰ ওচৰত গুলী আছে বুলি আমি জানিব পাৰিছোঁ আৰু সেইখিনি সাম মহাৰাষ্ট্ৰ লৈ এই 47 গৰাকী যি আপলাৰ সদস্য ইতিমধ্যে আত্মসমৰ্পণ কৰিবৰ বাবে সাজু হৈছে ৰাইফলছৰ জৰিয়তে আহি বৰ্তমান ৰৰিয়াছৰ কেম্পত ৰখা হৈছিলে হয় গৌতম ধন্যবাদ জনাম আপোনাক আপুনি ইতিমধ্যে আমাক সবিস্তাৰে এইখিনি কথা জনাইছে তেওঁলোকে যিহেতু ৰৰিয়াছৰ কেম্পত আছে আৰু আত্মসমৰ্পণ কৰিছে গতিকে 37টা আপলাৰ সদস্য ধন্যবাদ জনাইছো গৌতম এই মুহূৰ্তত আৰু লগতে আমি কৈ গৈছো যোৰহাটত বাহৰ পাতি আছে শীঘ্ৰে আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ কৰিব ইতিহাস রচনা করে এশিয়ান এথলেটিক্স রিলায়েন্স ফাউন্ডেশনের জ্যোতি ইয়ারাজিয়ে জেনিলে সোণর পদক 100 মিটার হার্ডলস ইভেন্টত সোণর পদক জয় করা প্রথমগী ভারতীয় 13.9 সেকেন্ড টাইমিংর সঙ্গে ব্যাংককত হওয়া এশিয়ান এথলেটিক্স জ্যোতির সাফল্য চ্যাম্পিয়নশিপর হিট সমূহতো জ্যোতিয়ে সর্বাধিক দ্রুততা প্রদর্শন করে 12 সেকেন্ডর সময়ের হিট একর শীর্ষস্থান দখল করে ফাইনেল প্রবেশ করেছে অলপর 12.97 সেকেন্ডর মিট রেকর্ড স্পর্শ করব নয় জ্যোতিয়ে জ্যোতি হয়েছে ভারতের ক্রীড়া ইতিহাসের একমাত্র ভারতীয় মহিলা যিয়ে এই ইভেন্টত 13 সেকেন্ডর কম সময়ত দৌড় সম্পূর্ণ করেছে জ্যোতির শেহতীয়া ফর্ম অতি উচ্চমানের রাষ্ট্র পর্যায়ের শ্রেষ্ঠ মহিলা খেলোয়াড় হিসাবে নির্বাচিত হয়েছে জ্যোতি আন্তঃরাজ্যিক সিনিয়র এথলেটিক্স চ্যাম্পিয়নশিপত তেও দুটা সোণ আর একটা রূপর পদক লাভ করেছে ইয়ার পিছত এশিয়ান এথলেটিক্স চ্যাম্পিয়নশিপত 200 মিটার দৌড়ত অংশগ্রহণ করব জ্যোতিয়ে উল্লেখযোগ্য যে ইয়ার পূর্বে প্রতিযোগিতাখনত রিলায়েন্স ফাউন্ডেশনের গুলবীর সিংয়ে 1000 মিটার দৌড়ত পঞ্চম স্থান দখল করেছিল খবর অব্যাহত রাখিম সময় বিরতি কেবল স্ট্রং নহয় উভতি আহিছো বিরতির পাছত অসম আরক্ষীক উদ্দেশ্যে ডিজিপি জি পি সিংর বার্তা খাকি পোশাকর মান মর্যাদা অক্ষুণ্ণ রাখার আহ্বান খাকির প্রতি রাইজর বিশ্বাস আর সন্মান অক্ষুণ্ণ রাখব ইউনিফর্মর মর্যাদা বিশ্বাসক হেয় করার কোনো কামক প্রশ্রয় দিয়া নহব কথারে নহয় কামেরে খাকির মর্যাদা রাখব নারী নির্যাতনক কঠোর জিপি সিং জয়মতী কনকলতার দেশত নারীক যৌন আতিশায্য সহ্য করা নহব নারীর বিরুদ্ধে কোনো অপরাধেই সহ্য করা নহব থানা আর আরক্ষীর কার্যালয়ত সন্মান নিশ্চিত করব নারী নির্যাতনক আরক্ষীলে সতর্কবাণী ডিজিপি থানা আর আরক্ষীর কার্যালয়ত মহিলাক অশালীন আচরণ নকৰিব মহিলার বিরুদ্ধে আরক্ষীর যৌন অপরাধ অশালীন আচরণ সহ্য করা নহব শিশু আর দুর্বল শ্রেণী লোকর মাজতো একই নিয়ম প্রযোজ্য আরক্ষী থানা আর কার্যালয় পবিত্র স্থান বলে গণ্য করার আহ্বান নিচাশক্ত হয়ে থানার পবিত্রতা নষ্ট নকৰিবলে সকিয়নি উপঢৌখন গ্রহণ করে থানা কার্যালয়ের পবিত্রতা কলুষিত নকৰিব আরক্ষী আত্মনিয়ন্ত্রণ আর আত্মসংযম রক্ষা করব অপরাধজনিত কার্যকলাপক কঠোর সকিয়নি ডিজিপি জিপি সিংর একাংশ আরক্ষী অপরাধজনিত ঘটনা প্রশ্রয় দিয়ে একাংশ আরক্ষী বিষয়ায় কনিষ্ঠসকলক ধন সংগ্রহত লগাইছে অবৈধ ধন সংগ্রহত কনিষ্ঠক ব্যবহার করেছে বাতে পথে ধন সংগ্রহ সংগঠিত অপরাধত জড়িত করাইছে আর এই বিষয়াসকলে আরক্ষী বিষয়াসকলের দুনাম মাতিছে বলে মন্তব্য করেছে ডিজিপি গৰাকীয়ে বিষয়াসকলক আরক্ষী বিভাগত বলিষ্ঠ নেতৃত্ব দিবলে আহ্বান কনিষ্ঠসকলক সঠিক দিশ দেখাবলে আহ্বান রাইজর সহজলভ্য আর দৃশ্যমান হয়ে থাকবলে আহ্বান ভাল কামত সকল আরক্ষীর কাষত থিয় হওয়ার প্রতিশ্রুতি ডিজিপি আরক্ষীর সমাজ বিরোধী কাম সম্পূর্ণ উৎখাত করবলেও সংকল্পবদ্ধ চৰাইদেউ জিলাৰ শিক্ষা জগতৰ বাটকটীয়া জ্ঞানৰ পোহৰ বিলাই যোৱা সোণাৰী মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ গোলাপ বৰগোহাঁইৰ বিয়োগ বৃহস্পতিবাৰে বাৰ্ধক্যজনিত কাৰণত 89 বছৰ বয়সত শিক্ষাবিদগৰাকীয়ে স্বগৃহতে শেষ নিশ্বাস ত্যাগ কৰে 1970 চনত অশেষ কষ্টৰে সোণাৰী মহাবিদ্যালয় গঢ় দি প্ৰতিষ্ঠাপক অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল অগণন ৰাইজৰ লগতে এসময়ৰ ছাত্ৰ সাংসদ তপন কুমাৰ গগৈ সোণাৰী বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে গোলাপ বৰগোহাঁইৰ বাসগৃহ উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে সোণাৰী মহাবিদ্যালয়টো জনোৱা হৈছে ৰাজহুৱা শ্রদ্ধাঞ্জলি আজি শেষকৃত্য সম্পন্ন করা হব গোলাপ বরগোহাঁই সোণালী মহাবিদ্যালয়ৰ আমাৰ প্ৰতিষ্ঠাপক অধ্যক্ষ আৰু চৰাইদেউ শিক্ষা ক্ষেত্ৰৰ এগৰাকী মহিলা আমাৰ শ্ৰদ্ধাৰ গোলাপ গোহাঁই ছাৰ আজি পৰলোকপ্ৰাপ্ত হৈছে চাৰোবিধি আমাৰ প্ৰতিভা ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ ছাৰ কেৱল এগৰাকী শিক্ষাগুৰুৱেই নহয় আমাৰ একদম অভিভাৱক স্বৰূপ আছিল নিজৰ পুত্ৰসম আমাক সকলোকে জ্ঞান কৰিছিল আৰু সোণালী মহাবিদ্যালয় প্ৰতিষ্ঠা কৰি
চৰাইদেউত উচ্চ শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে উঠি অহা নতুন প্ৰজন্মক এটা সঠিক পথৰ সন্ধান দিবৰ কাৰণে সক্ষম হৈছিল। সেইগৰাকী ব্যক্তি শিক্ষাগুৰু মৃত্যুত আমাৰ চৰাইদেউৰ এটা শিক্ষা। আই পি এলত চমক সৃষ্টি কৰাৰ পিছত এবাৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটতো ইতিহাস ৰচিলে ভাৰতীয় ক্ৰিকেটৰ নতুন তাৰকা যশস্বী জয়ছৱালে। কেৰিয়াৰৰ প্ৰথমখন টেষ্ট খেলত অনবদ্য শতক অৰ্জন কৰি নিজৰ প্ৰতিভাৰ মোহৰ মাৰিলে বেটাৰ যশস্বী জয়ছৱালে। অভিষেক টেষ্ট মেচটোতে শতক অৰ্জন কৰা সপ্তদশ সংখ্যক খেলুৱৈ হ'ল যশস্বী জয়ছৱাল। যশস্বী জয়ছৱালে ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে 143 ৰানত অপৰাজিত হৈ থাকে। ইয়াৰে সৈতে লাইভ আৱৰ পাবি ডাইলিছ। নমস্কাৰ।